নমস্কাৰ বন্ধুসকল, আজি আকৌ এম এছ ফাৰ্মৰ পৰা আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আকৌ মানে ইউটিউবত অহাৰ মেইন ৰিজনটো হ'ল, আমাৰ এটা ট্ৰেইনিং ছেশ্যন এটা আছিলে আমাৰ, যিটো আমি আগতে এড কৰিছিলোঁ আমি 27, 28, 29 মাৰ্চ এইটো মাহৰ। কিন্তু দেশৰ যিটো পৰিস্থিতি হৈছে এতিয়া, আমাৰ যিটো এটা সংকটজনক অৱস্থা আহিছে সকলোৰে ওপৰত, সেইখিনি চাই পেলাই আমি এই ট্ৰেইনিং ছেশ্যনটো আমি পিছুৱাইছোঁ। মেবি এপ্ৰিলতো হ'ব পাৰে, এপ্ৰিলৰ লাষ্টৰ ফালে আমি ভাবি থৈছোঁ। এতিয়া বাকী দেশৰ পৰিস্থিতিয়ে ক'ব কেনেকুৱা মানে অৱস্থা হয়, তো সেইটো কাৰণে মই সকলোকে জনাবৰ কাৰণে মই আজি ইউটিউবত এইটো মানে ভিডিঅ'টো দিলোঁ মই। আৰু আমাৰ যিখিনি আমাৰ অলৰেডি এডমিশ্যন লৈছে যিখিনি ষ্টুডেণ্টে, তেওঁলোকৰ লগত আমাৰ কথা পতা হৈছে। তেওঁলোকৰ যিখিনি পইচা আছে, যিখিনি এডভান্স দিছিলে অলপ, সেইখিনি আমি ৰিফাণ্ড কৰি দিম। আৰু তেওঁ আকৌ নেক্সট টাইম যেতিয়া হ'ব তেতিয়া তেওঁলোকে লৈ ল'ব পাৰিব। আৰু যিসকলে ৰাখিব বিচাৰে তেওঁলোকে ৰাখিব পাৰে, তেওঁলোকৰ ইচ্ছা, সেইটো বস্তু তাত একো নাই। আৰু বাকী নেক্সট টাইম যেতিয়া হ'ব মই আকৌ আহিম, তেতিয়া আমি ডেটখিনি আকৌ ফাইনেল কৰিম, আকৌ আমি জনাম। সেই তেতিয়া আপোনালোকে আকৌ যিসকলে ইচ্ছুক আছে তেওঁলোকে আকৌ মানে তাৰ কাৰণে ট্ৰেইনিঙৰ কাৰণে এপ্লাই কৰিব পাৰে, আৰু ট্ৰেইনিংটো আমি তেতিয়া ভালকৈ কৰাম। আৰু দেশৰ পৰিস্থিতিৰ কাৰণে সকলোকে সাৱধান হৈ থাকিবলৈ ৰিকুৱেষ্ট কৰিলোঁ, যে ভালেৰে থাকক, ছেফলি থাকক আৰু সুস্থ হৈ থাকক। নমস্কাৰ।